বন্ধু বান্ধৱীসকল এল পি আৰু ইউ পি শিক্ষকৰ কাৰণে বিজ্ঞাপন কেতিয়া প্ৰকাশ পাব শিক্ষামন্ত্ৰী মহোদয় বা মুখ্যমন্ত্ৰী মহোদয়ে যোৱা দুদিনৰ যি কাৰ্যসূচীত এই বিষয়ে কোনো ধৰণৰ বিভাগীয়ভাৱে ঘোষণা কৰা নাই যিসকলে আবেদন কৰিম বুলি ভাবি আছে অধীৰ আগ্ৰহেৰে তেওঁলোক গতিকে বহু চিন্তাত পৰিছে বিশেষতঃ যিসকলৰ বয়স গৈ আছে তেওঁলোকৰ সমস্যা হৈছে বহুতৰ বয়স ইতিমধ্যে গৈছে আৰু বহুতৰ যাওঁ যাওঁ অৱস্থাত আছে গতিকে অভাৰেজসকল যথেষ্ট চিন্তাত পৰিছে দ্বিতীয়তে শিক্ষামন্ত্ৰী মহোদয়ে অচিৰেই বিজ্ঞাপন প্ৰকাশ পাব বুলি তেখেতে ঘোষণা কৰিছে কিন্তু শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ যোৱা দুদিনৰ যি কাৰ্যসূচী তাত তেখেতলোকৰ মন্তব্য যদি আমি বিশ্লেষণ কৰি চাওঁ এটা কথা স্পষ্ট যে ঠিকাভিত্তিক শিক্ষকসকলৰ নিয়মীয়াকৰণৰ যিটো কাৰ্য সেইটো নৱেম্বৰ মাহতে সম্পূৰ্ণ কৰাৰ কথা আছিল যদিও ঠিকা ভিত্তিক শিক্ষকসকল শিক্ষামন্ত্ৰী মহোদয় আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ মাজত যোৱাকালি এখন উমৈহতীয়া বৈঠক হ'ল আৰু ইয়াৰ পিছতে তেওঁলোকৰ পৰৱৰ্তী কাৰ্যপন্থা গ্ৰহণ কৰিব শিক্ষা বিভাগে বা অসম চৰকাৰে নিয়মীয়াকৰণৰ ক্ষেত্ৰত সেই সকলো কথা আপোনালোকে নিশ্চয় অৱগত হৈছে গতিকে আজি মুখ্যমন্ত্ৰী মহোদয়ে অন্য এটা ঘোষণাও কৰিছে যে অভাৰলিপিঙৰ ক্ষেত্ৰত একেখিনি মানুহেই বাৰে বাৰে আবেদন কৰি থাকে গতিকে শিক্ষক এল পি আৰু ইউ পি শিক্ষকৰ ক্ষেত্ৰত বা মাধ্যমিকৰ শিক্ষকৰ ক্ষেত্ৰতো সেই সমস্যাটো আছিল যে একেখিনি মানুহেই বাৰে বাৰে আবেদন কৰি থাকে তেওঁলোকেই চাকৰিখিনি পাই থাকে গতিকে তাৰ কাৰণে এখন আইন অনাৰ কথাও মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে গতিকে ইয়াৰ পৰা আমি এটা কথা অনুমান কৰিব পাৰোঁ যে চৰকাৰে বা শিক্ষা বিভাগে এটা এটাকৈ কামখিনি আগবঢ়াই নিব বিচাৰিছে যিহেতু ঠিকাভিত্তিক শিক্ষকৰ সংখ্যা ত্ৰিছ হাজাৰতকৈ অধিক গতিকে তেওঁলোকৰ সমস্যাটো সমাধান কৰাৰ পিছতে নিশ্চয় বিজ্ঞাপন প্ৰকাশৰ কাৰণে পদক্ষেপ হাতত ল'ব আৰু বৰ্তমান সময়ত বহু শিক্ষকে নিজাববীয়াকৈ বা বহু লোকে ডি ডাব্লিউ অফিচত গৈ বা শিক্ষামন্ত্ৰী মহোদয়ক লগ কৰি মন্ত্ৰী বিধায়কৰ যোগেদি বিজ্ঞাপন প্ৰকাশৰ কথা অৱগত কৰিছে সোনকালেই বিজ্ঞাপন প্ৰকাশৰ কাৰণে তেওঁলোকে চেষ্টা চলাই আছে গতিকে তথাপিতো শিক্ষা বিভাগৰ ফালৰ পৰা বা বিভাগীয় মন্ত্ৰীৰ ফালৰ পৰা তেনেধৰণৰ কোনো স্পষ্ট নীতি নিৰ্দেশনা অহা নাই বা দিন তাৰিখ অহা নাই গতিকে দিন বাঢ়ি গৈ থকাৰ লগে লগে চিট এটসকল যিহেতু পৰীক্ষা জানুৱাৰীত হ'ব এতিয়া তেওঁলোকেও সুযোগ পাব নেকি এনেধৰণৰ বহু কথা আহিছে গতিকে বৰ্তমান বিজ্ঞাপন প্ৰকাশৰ কথাটো এটা সম্পূৰ্ণ শিক্ষা বিভাগৰ ওপৰত নিৰ্ভৰ কৰিছে বহুতে প্ৰচেষ্টা চলাই আছে অভাৰ এজখিনিয়েও তেওঁলোকে গৈ লগ কৰিছে আৰু বিভাগেও বহু প্ৰতিনিধিয়ে গৈ ডি ডাব্লিউ অফিচত লগ কৰিছে বা শিক্ষামন্ত্ৰী মহোদয়ক শিক্ষক শিক্ষয়িত্ৰীসকলে লগ কৰি বিজ্ঞাপন প্ৰকাশৰ কাৰণে প্ৰচেষ্টা চলাই আছে কিন্তু বৰ্তমান সময়ত শিক্ষা বিভাগে কোনো ধৰণৰ অফিচিয়েল জাননী দিয়া নাই কেতিয়া বিজ্ঞাপন প্ৰকাশ কৰিব অৰ্থাৎ কোন কোন মাহত প্ৰকাশ পাব কোন তাৰিখে প্ৰকাশ পাব সেই কথা এতিয়ালৈকে ঘোষণা কৰা নাই কিন্তু শিক্ষা বিভাগে যে এটা ছিষ্টেমেটিক পদ্ধতিত কামখিনি আগবঢ়াই নিব বিচাৰিছে তেওঁ যোৱা দুদিনৰ কাৰ্যপন্থাৰ পৰা সেই কথাখিনি আমি অনুমান কৰিব পাৰোঁ আৰু টেট কাম ৰিক্ৰুইটমেণ্টৰ ক্ষেত্ৰত যিহেতু মহামান্য উচ্চ ন্যায়ালয়ত এটা বিচাৰ বা আবেদন চলিছে গতিকে সেই তাৰ পিছতেহে গম পোৱা যাব যে কি ৰায়দান আহে আবে আদালতৰ পৰা তাৰপিছতহে পৰৱৰ্তী শিক্ষা বিভাগে কেনেধৰণৰ পদক্ষেপ লৈ আগবাঢ়ে তাৰ ওপৰত নিৰ্ভৰ কৰিব বন্ধু বান্ধৱীসকল বৰ্তমান সময়ত বহুতেই বিজ্ঞাপন প্ৰকাশ পাব কেতিয়া পাব বহুতৰ বয়স গৈছে বা নতুন পদ্ধতি হৈছে এনেধৰণৰ বহু চিন্তাত পৰি বহু হতাশ আৰু নিৰাশ হৈছে বহু প্ৰাৰ্থী সেইটো স্বাভাৱিক যিহেতু বহুতেই অধীৰ আগ্ৰহেৰে এটা চৰকাৰী চাকৰিৰ কাৰণে আবেদন কৰাৰ কাৰণে আছে ইতিমধ্যে পুলিচত অসম পুলিচৰ আবেদন হৈ গ'ল চামদায়িক ৰিক্ৰুইটমেণ্টৰ আবেদন চলি আছে কিন্তু শিক্ষা বিভাগৰ যি এল পি ইউ পি কাৰণে বা টেট কাম ৰিক্ৰুইটমেণ্টৰ কাৰণে আবেদন হোৱা নাই কিন্তু এটা কথা আপোনালোকে মন কৰিব যিহেতু তাৰ অনলাইন আবেদনে হৈছে পৰীক্ষাবিলাকতো হোৱা নাই গতিকে পৰীক্ষাবিলাক হ'বলৈ অনলাইন আবেদন হোৱাৰ পিছত অন্তত এমাহমান ভেৰিফিকেশ্যনো লাগিব যিহেতু ডিচেম্বৰৰ শেষৰ ফাললৈকে তাৰ টেট কাম ৰিক্ৰুইটমেণ্ট এ ডি আৰ অৰ্থাৎ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ আবেদনৰ তাৰিখ আছে গতিকে তাৰপিছত সেইখিনি ভেৰিফিকেশ্যন কৰি পৰীক্ষাটো হয়তো ফেব্ৰুৱাৰীত বা জানুৱাৰীত পাবগৈ গতিকে টেটৰ ক্ষেত্ৰত এল পি ইউ পিৰ ক্ষেত্ৰত তেনেধৰণৰ কোনো পৰীক্ষা পতাৰ কথা নাই গতিকে চৰকাৰে নিৰ্দিষ্ট সময়তহে তেওঁলোকে এটা সময়সূচী মিলাই তেওঁলোকে অনলাইন আবেদনৰ কাৰণে নিশ্চয় আগবাঢ়িব যিহেতু আছাম টেক ৰিক্ৰুইটমেণ্টৰ ক্ষেত্ৰত অনলাইন আবেদন হোৱাৰ পিছত সেইখিনি ভেৰিফিকেশ্যন কৰাৰ পিছত এডমিট ইছ্যু কৰি পৰীক্ষা পাতিব লাগিব তাৰপিছতহে নিযুক্তি পকিয়াই যাব কিন্তু এল বি বা ইউ পিৰ ক্ষেত্ৰত তেনেধৰণৰ কোনো পদ্ধতি নালাগে ডাইৰেক্ট আবেদন কৰি অনলাইন আবেদন কৰাৰ পিছত টকুমেণ্ট ভেৰিফিকেশ্যন হ'ব তাৰপিছত ডাইৰেক্ট মেৰিট ডিষ্ট প্ৰকাশ পাব গতিকে আজিলৈ আহোঁ ধন্যবাদ